Hey guys, welcome or welcome back to my channel. আৰু আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মোৰ বেবীৰ অইল মাছাজৰ এটা ভিডিঅ'। মানে কেনেকৈ কৰিব লাগে বা অইল মাছাজ কৰিলে কিহৰ কাৰণে ভাল, সেইখিনি বস্তু শ্বেয়াৰ কৰিম। আৰু যিসকল নতুন মা মম হয় তেওঁলোকৰ বাবে এই ভিডিঅ'টো অলপমান হেল্পফুল হ'ব, গতিকে স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব। আৰু এয়া মই বেবীৰ মাছাজৰ কাৰণে পিয়'ৰ অলিভ অইল যিটো সেইটো লৈছোঁ। যিকোনো তেল ইউজ কৰিব পাৰে যিটো বেবীৰ স্কিনত শ্বুট কৰে, সেইটো তেলে ল'ব পাৰে, মিঠাতেলো ল'ব পাৰে, নাৰিকল তেল ল'ব পাৰে। গতিকে মই অলিভ অইল লৈছোঁ। আৰু ঠাণ্ডাৰ দিনত অলপমান তেলটো গৰমাই ল'লে ভাল হয়, আৰু যিহেতু ইয়াতে বেছি ঠাণ্ডা নহয়, গৰম মানে গৰমেই হয়, সেইকাৰণে মই নৰ্মেল টেম্পাৰেচাৰ থকা তেলটোৱে ইউজ কৰিছোঁ। তো ফাৰ্ষ্ট টাইম ভৰিৰ পৰা ষ্টাৰ্ট কৰিছে তেখেতে, প্ৰথম অৱস্থাত মই নাজানিছিলোঁ, সেইকাৰণে তেওঁৰ পৰা শিকি লৈ পেলাই বৰ্তমান সময়ত মই নিজেই কৰোঁ। আৰু এতিয়া ফাৰ্ষ্ট তেওঁ এনেকৈ ভৰিখিনি মাছাজ কৰিছে। ভৰি মাছাজ কৰাৰ লগতে যিটো আঁঠুৰ জেগা পজিশ্যন হয়, সেই আঁঠুৰ জেগাটোত এনেকৈ ঘূৰাই ঘূৰাই পেলাই মালিচ কৰিব লাগে, কিয়নো নমাহ দিন বেবী এনেকৈ কোচ খাই পেলাই ধৰক থাকে, আৰু সেই তেতিয়া তাত অলপ বিষ হয় বুলি মানে কোৱা হয়। আৰু এনেকৈ এইটো মাছাজ কৰিলে বেবীয়ে বহুত ৰিলিফ পায়, ৰিলেক্স ফিল কৰে। আৰু মালিচ কৰিলে সদায় ব্লাড ফ্ল'ৰ অপজিট ডিৰেকশ্যনত মালিচ কৰিব লাগে, মানে তলৰ পৰা ওপৰলৈ মালিচটো কৰিব লাগে, তেতিয়া বেবীৰ যিবোৰ মাছল হয় সেইবোৰ ৰিলেক্স হয় ভালকৈ। যেতিয়া ভালকৈ ৰিলেক্স ফিল কৰে সিহঁতি, তেতিয়া ভালকৈ টোপনি আহে। আৰু ভাল টোপনি যেতিয়া হ'ব, তেতিয়া তাহাঁতৰ ব্ৰেইন ডেভেলপমেণ্ট ভাল হ'ব, তাহাঁতৰ অক্সিজেন চাপ্লাই বডিত ভাল হ'ব, লগতে যিখিনি নিউট্ৰিশ্যনৰ পৰিমাণ থাকে সেইখিনি বাঢ়িব, আৰু লগতে ৱেইট বঢ়াত সহায় কৰে। আৰু যিহেতু ফিডিং কৰাই থকা হয় নিউবৰ্ণ বেবীবোৰক, তো সিহঁতৰ গেছৰ প্ৰব্লেমটো বহুতেই হয়, তো সেই গেছৰ প্ৰব্লেমতো মালিচটোৱে সহায় কৰে। প্লাছ যিটো সৰু সৰু বাচ্চাবোৰে যি প্ৰথমতে একো বুজি নাপায়, যিহেতু সিহঁতি অকল কান্দে, আৰু সেই কন্দাৰ পৰাও মানে ৰিলিফ পোৱা যায় মাছাজ কৰিলে। যিহেতু সিহঁতৰ ভাগৰ লাগি সিহঁতি বেছি সময় শুয়ে থাকে, তেতিয়া কন্দাটোও কম হয়, আৰু যিমানেই সিহঁতি শুই টোপনি সম্পূৰ্ণ হৈ পেলাই উঠে, সিমানেই সিহঁতি নিজকে ফ্ৰেছ অনুভৱ কৰে। লগতে এইটোও ধ্যান দিব লাগে যে সৰু বাচ্চা বেবীক যেতিয়া মালিচ কৰা হয়, একদম প্ৰথম অৱস্থাত একেবাৰে টান টানকৈ মালিচ দিব নালাগে, একদম কোমলকৈ কোমল হাতেৰে মানে মালিচ কৰিব লাগে, কাৰণ নহ'লে বাচ্চাটোৱে দুখ পোৱাৰ এটা চান্স থাকে আৰু অশান্তি এটা পোৱাৰ মানে চান্স থাকে। গতিকে সেই বস্তুখিনি ধ্যান দিব লাগে যিহেতু নিউবৰ্ণ বেবী হয়। 5-6 মাহ পিছৰ পৰা অলপমান টানকৈ মালিচ দিলেও একো কথা নাই, যিহেতু তাহাঁতি অলপ ডাঙৰ হয়, মাছলবোৰ ষ্ট্ৰং হয়, সেইকাৰণে তেতিয়া আগতে যদি এটা মাছাজ 3-4 বাৰ দিয়া হৈছিলে, তেতিয়া 5-6 মাহৰ পিছত সেই মাছাজটো সময় বঢ়াবও পাৰি, 3-4 বাৰৰ ঠাইত 7-8 বাৰ বা 10 বাৰলৈকেও দিব পাৰি, একো অসুবিধা নহয়। খালি প্ৰথম অৱস্থাত কম কমকৈ দিব লাগে, আৰু এনেকৈ নাকটো জোঙা কৰিবৰ কাৰণে এনেকৈ দিব লাগে, তলৰ পৰা ওপৰলৈ কৰি নাকটো এনেকৈ চেপি দিব লাগে, তাৰপিছত ওঠৰ ওপৰৰ এইখিনি এনেকৈ কৰিব লাগে, যাতে যেতিয়া দাঁত ওলাব দাঁতখিনি এনেকৈ কৰি পেলাই আগলৈ মানে ওলোৱা নহয় তেতিয়া এইটো মালিচ কৰিলে। তাৰপিছত কাণৰ মালিচ কৰিব লাগে, মই মূৰৰ মালিচ কৰিবলৈ দিয়া নাছিলোঁ, কাৰণ কোৱা হয় যে মানুহৰ হাতৰ আঙুলিৰ মূৰকেইটাত নেগেটিভ পজিটিভ মানে এনাৰ্জি কিছুমান থাকে বুলি মানে কোৱা হয়, যিহেতু আমি যেনেকৈ ডাঙৰ মানুহক সেৱা কৰি পেলাই তেওঁৰ আশীৰ্বাদটো আমি এনেকৈ মূৰত সানি লওঁ, তেতিয়া কি হয় তেওঁ দিয়া আশীৰ্বাদটো আমাৰ গাত লাগে। সেই তেনেকুৱা এটা কথা যে যিগৰাকী মানুহৰ হতুৱাই আপুনি মালিচ কৰাব, তেখেতৰ এনেকুৱা নহয় যে তেখেতে বেয়াকৈ ভাবি কিবা এটা কৰিব, তেনেকুৱা নহয়, কিন্তু মানে কি হয় তেখেতৰ হাজাৰটা চিন্তা থাকিব পাৰে, তেখেতৰ ঘৰৰ কিবা চিন্তা থাকিব পাৰে, তেওঁ নিজৰ কিবা চিন্তা থাকিব পাৰে, সেই বস্তুটোৰ যিটো নিগেটিভিটি, সেই নিগেটিভিটিটো মানে তেওঁৰ মালিচৰ থ্ৰুৱেদি মানে তেওঁ বেবীৰ গালৈ যায় বুলি কোৱা হয়। গতিকে যিমান পৰা যায় নিজৰ হাতেৰে বেবীৰ মূৰটো মালিচ কৰিব লাগে, কিয়নো নিজৰ মাকে যেতিয়া বেবীটোৰ কাৰণে কিবা এটা কৰে, সম্পূৰ্ণ শুদ্ধ মনে
মনেৰে সম্পূৰ্ণ এটা ভাল মনেৰে বেবিটো মানে হেৰি পৰিচৰ্যা কৰে। গতিকে সেই বেবিটোৰ গালে তেতিয়া কিছুমান পজিটিভ এনাৰ্জি যায় বুলি কয়। গতিকে পৰাপক্ষত নিজে বেবিৰ মূৰটো মালিচ কৰিব লাগে, আনৰ হতুৱাই মালিচ কৰিবলৈ দিব নালাগে। এইকেইটা কথা মনত ৰাখিব লাগে। আৰু মালিচ কৰাৰ পিছত আধা ঘণ্টা সময় বেবিক ৰেষ্ট কৰিব দিব লাগে, তেতিয়া তেলটো ভালকৈ ভিতৰলৈ সোমায়। মালিচ কৰাৰ লগে লগে গা ধুৱাব নালাগে, আৰু গা ধুৱাওঁতে চাবোন সদায় ব্যৱহাৰ কৰিব নালাগে যিহেতু সিহঁতৰ স্কিনখন ময়শ্চাৰাইজ হৈ থাকিব লাগে সদায়। আৰু বেছিকৈ চাবোন ব্যৱহাৰ কৰিলে স্কিনটো ড্ৰাই হৈ যোৱাৰ মানে যাব পাৰে, গতিকে সদায় চাবোন ব্যৱহাৰ কৰিব নালাগে। আৰু মোৰ ইয়াত এনেকৈ মালিচ কৰাৰ পিছত বেচন হালধি আৰু গাখীৰৰ এটা লেপ লগাই পেলাই তাৰ গাটো মোহাৰি আমি এনেকৈ গা ধুৱাই দিওঁ। সেই ক্লিপটো মোৰ ডিলিট হৈ গ'ল, সেইকাৰণে মই ইয়াত দিব নোৱাৰিলোঁ, সেইকাৰণে মুখেৰে কৈ দিছোঁ। আৰু আজিৰ ভিডিঅ' ইমানেই, নেক্সট এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম। থেংক ইউ।